তো ৰখি আছিল কি হৈছে নাজানো ফটো অলপ বেলা আমাৰ মিনে তো ডাঙৰ পাই বলে গুল গুল নেমুটো পাই হ্যাঁ এটা নবা বিলাল লেন দে মৰে বান্ধক দেখো আমকো কি কৰনা হে এ মন গে ভাই ভাই সমজ গে দেখো আরে নেই দেখনা গুড মর্নিং ফ্রম সোনপাড়িয়া নেই না ডাবল বেড টু তো মানে কম দামত থাকলে ইয়াত থাকিব পাৰে সদবিলা পুৰা হুকাই গৈছে নাই ইয়াত গাড়ী চাই চব পাই যাব হেৰিলে এণ্ডা হ'লে ৰিচিকে চিকে চলে এইবিলাক আপোনাৰ গোটেই ৰুম এভেইলেবল সেইবিলাক চৰকাৰী যোনবিলাক ইয়ে লৈ লৈ এইটো ৰঙা ৰঙা টিং আছে তাত কম দাম অলপ 100 টকা 200 টকা এনেকৈ ইয়াৰ কি ভাড়া লৈছে নেকি বুক কিমান ভাড়া 15,000 बाबा आपको केदार घाटी में कैसा लगे बढ़िया बढ़िया और वहाँ से उसका बार कहाँ गया आप ये वहाँ से पहले आया पहले यहाँ से गया गौरी घाट गौरी स्नान किया स्नान करके रात टीका रात टिक के केदारनाथ सुबह चला शाम के ध्यान नहीं है क्या दिन हुआ हमका पूरा মতে বাবাই কোৱা মতে যে তেখেত এক মাহ হ'ল খোজকাঢ়ি আহিছে ইউপিৰ পৰা তেখেতে খোজকাঢ়ি কেদাৰনাথ আৰু বদ্ৰীনাথ তাৰপৰা এতিয়া ঘূৰি আহোঁতে আমি তেখেতক ৰাস্তাত পালোঁ ৰাস্তা পাওঁতে তেখেতক উঠাই আনিছোঁ ওকে সব পালোহি আপোনাৰ ইয়াত ধৰিমাতা মন্দিৰত মই সোমাই লওঁ মই সুৰজ বাবাজী চালি চ' সোমাই লওঁ ধৰিমাতা মন্দিৰত যাওঁ আহোঁতে সোমাম বুলি কৈছিলোঁ সোমোৱা নহ'ল মানে মানে ঘূৰি আহোঁতে সোমাম বুলি কৈছিলোঁ এতিয়া এতিয়া সোমাই লওঁ বাবাজনৰ লগতে আৰু এইফালে হেৰি আহিব ই গৈছে ই আহিব দুটামান নাহে অলনন্য ৰিভাৰ এখন ৰিভাৰ আপোনাৰ শ্ৰীনগৰ আৰু ৰুদ্ৰপ্ৰয়াগৰ প্ৰয়াগৰ মাজত আছে মানে ইয়াত মানে ইয়াৰ মাতা ধাৰী মাতাই আহি মেলি কি কয় প্ৰাৰ্থনা কৰিছিলে আপোনাৰ তো আপোনাৰ ইয়াতে ভাতটো খাই লওঁ ক'ত পালোঁ সেইটো বদ্ৰীনাথ মাৰ্গ শ্ৰীনগৰ পালে গৈছোঁ ইয়াতে আপোনাৰ ভাতটো খাই লওঁ ইয়াতে ভাত যিয়ে ডাল মিলে কি নি ডাল ডাল নন ভেজ দে দিওঁ এক প্লেট মাটন আৰু চাউল দিওঁ চ' বদ্ৰীৰ পিছত নন ভেজ খাম মানে আমি বহুত দিনৰ মূৰত মইতো এক মাহমানৰ পিছতে মাছ খাম আজি 18 দিন হ'ল আছোঁ এনেকৈ এই নন ভেজৰে ভেজৰে আছোঁ নন ভেজ খোৱা নাছিলোঁ আজি খাম ফাইনেলি তো আপোনাৰ আজিলৈকে যিমানে খানা খাইছোঁ অসমৰ নিচিনা খানা পোৱা নাই ইয়াততো এনেই ভেজ নৰ্মেলি আপোনাৰ দালি আৰু ৰাইচে থাকে কিন্তু এতিয়া আপোনাৰ অলপ ফাইনেলি পাইছোঁ আজি ফাইনেলি নন ভেজ খাইছোঁ মাছলি ফ্ৰাই হৈ গ'ল মটন চটন খাই আহিলো মাছ চাছ মাছ যদি পেটটো বেয়া লাগে নাজানো বাৰু দেই জানাই कैसे कैसे लोग रहते हैं यार यहाँ पर हाँ आज खाओगा 8 दिन तक मुँह मीठा 8 दिन तक क्या नाचो भाई हाँ 8 दिन तक अगर ब्रश कर दिया तो फिर भी ब्रश कर दे तब भी मजा आएगा तब भी मजा आएगा ना जोर जोर से बोल के लोगों को स्कीमें बता दे कहाँ का है ये लोकल है या बाहर का बाहर का है बाहर का कहाँ का ये राजस्थान का और राजस्थान तो ये तो क्या खाई जाती है कौन टेस्ट तो मजा नहीं चाहिए ये भी ना सही हो गया तो
पूरा पैसा तो पूरा लेंगे। हाँ पूरा लेंगे, पूरा दे नहीं पूरा देंगे। মই যে অবস্থা পাতি বেয়া পুরা, এতিয়া ভাল লাগছে, এতিয়া মজা লাগছে। এইফালে পাহাড় সাহার চাই লোক। দাস বাবু, দাস বাবু কেসা হয় নজারা, কেসে কেসে লোক রেতে ইয়ার ইয়াহ পর। আহি মেলি চালো আকৌ এইবাৰ বেছি নে নন এচি 4000 পিছ। গুড মর্নিং ফ্রম ঋষিকেশ। সো এটা আমি গৈ আছো আপনার বেলেগা ডেস্টিনেশন, আপনার কত যাম মানালি সাই দেখ। আগৰ ভিডিও বেছি গরম দিছে, মোৰ ভাল লাগিছে। আগৰ হোটেলে পালোহি ঋষিকেশে দেখত, আমি সেকেন্ড ফ্লোর আছিল, আমাৰ ফার্স্ট ফ্লোর আছিল, এটা সেকেন্ড ফ্লোর। তো আমাৰ ভিউ দিছো গরম আজি, মই এটা ফুল শার্ট পিন ললো। নাও আজি কত যাব, গুৱাহাটী যাবা ডাইরেক্ট? মই ন আজি দেৰাদুন থাকিম, দেৰাদুন থাকি তোমাৰ কাইলৈ দেৰাদুন থাকিবা। মৰ্নিং মৰ্নিং ওচৰতে কচুৰি খাই আছো, কচুৰি আৰু ৰুটি এ মই কেনে কচুৰি ভাল নে ঠিক আছে ঠিক আছে। চ' এতিয়া আপোনাক ইয়াৰ পৰা যাম দেহৰাদুন, দেহৰাদুনৰ পৰা যাম মানালী, তাৰপিছত শচীনবোৰক গুচি যাবগৈ। হেল্ল' শচীন তো ভাই যাবা, গাড়ি লোসা বা দেহরাদুন বুকিং করে লোসে, বুকিং করে লোসে আপনার একটা পার পার্সন 300 টাকা আগে। এরো গন্নে কা জুস খাব আইছো যাতে, ও গন্নে কা জুস মানে কুহিয়া রস কুহিয়া খাই লও, ইয়াত 20 টাকা 30 টাকা আছে। হ্যাঁ নিমু বিমু মাটা কি নেই, নিমু দেটাই কি নেই জুস নে? হ্যাঁ হ্যাঁ এ উসলা ও কোট জোড়ে গো এটা আপনার বরফ নুলাই দি, বরফ লোক খাইছে, মানে বরফ নুলাই খাইছে, বরফ নুলাই খাইছে মানে এই চর্দি চর্দি হয়েছে দোকানে, হয় না বাবু? লেকিন শুন কি আচ্ছা লাগা, সুড়ি 52 কিলোমিটার হচ্ছে কারো আমি অলপ তামা ভাবা। তো এটা আপনার টোল প্লাজা পাইছে, কি টোল প্লাজা পাইছে? তো মাসুড়ি টোল প্লাজা। সো ফাইনালি পাই গেলো আপনার বাস স্ট্যান্ড, মানে ISBT ISBT বাস প্লেস আছে। ইয়াতে কি কই, ইয়াত কি কইব, ইয়াবা কত যাম? বাসত যাব, বাস পা কিবা ট্যাক্সি হল নমা, ও ভাগালে গলে বহুত দূর, 300 টাকা পার পারসন মানে 3×7 21 লৈছে। তো বস্তুটা নমাই নম পাবা, তো মোবাইলটো চার্জ দিবলৈও দিগদার হয়েছে, তো ইয়াতে ডাটা কেবল লৈ লো, ডাটা কেবল দেখাও তো USB। তো ই কান সভা কব কেন, আমি ভিডিও করে তুমি করো, আপ করে যাবো ও বলো হাম হাম হ্যাঁ না হাম এসে দেখো করানা নেই দেখো হোক তো বতাও না কোথা হাম ওহা পে কাম করতা হোক আপনা ভাই সমস্ত বতাওগা তুমি দেখো नीचे तो कर ले मेरे भाई, अरे सो रो सो रो, इसका कर रहे हैं ना इसको, रुक मेरा नहीं कर, देखो भाई लोग करा रहे हैं, उसको करा लो, करा लो। हाँ अरे नवा बिलाल लेने मेरे भाई, देखो ऐसे वैसे देखो, अरे सो रो रो, नहीं चाहिए ना उसको, देखो बेच नहीं रहा मेरे भाई, नहीं चाहिए हमको,
क्या बनना है तुम्हें दे रहा है पूरी बीमारी बनी पड़ी ऐसे देखो अपना भाई समझ के देखो दूसरे को देखो ऐसे देखो कराना नहीं ऐसे देखो अरे नहीं देखना है अरे मान लो भाई अपना भाई समझ के देखो अरे नहीं देखना है तो बताऊंगा भाई कैमरा बनना है हाँ कैमरा बनना है हाँ कैमरा बनना है ये पूरी खाक चंद कर दी से बाबू तोरा माखी पीछो रहती है सुसिन जावा के जाऊंगे यार बाय बाय मिस यू तुम लोग जावा मोटा की हां और मैं लखीमपुर जाऊंगे अरे लखीमपुर जाओगे जावा ना हां तो ते बही को लाग पे कोसी बही से माने आता प्रॉब्लम एटा होय जे कारण आकने बही से कुसन सन लागो तो अपना ये गाड़ी बहुत प्रॉब्लम गाड़ी बहुत प्रॉब्लम माने अपना हेडी क्या दलाल सलाल ब्रोकर सका बहुत बेसी 1000 টাকা এক্সট্রা কইছে 1000 টাকা এক্সট্রা কইছে কোন মাইছে কইছে কিবা কেলিমিলি বহুত আছে তো কি দোকান কিবা খাইলো তো রকি আছিল কি হইছে না সব বড় গ্লাস খালো ইয়াতে তো 20 টাকা নিবু পানি খাইলো বন্ডা কি হিসাব তো ইয়ার আপনা ব্রোকা বিলা বোর আছে দোকান আকো ক্যান্সেল হই গলে দিয়া মানে আপনা প্রথম দামটো বেলেক কইছে দাম বেলেক কইছে বহুত খেলি মেলি ইতি আপনা দেয়া দুন ভিতর পায় নাকা বাসা সব ইয়া পায় যাব খালি দালালৰ লগ নকৰিব অনলাইন কৰিলে কৰি ল'ব পাৰে আপুনি এই নম্বৰ ফোন কৰিব পাৰে তৰুণ পাণ্ডে প্ৰথম কথা পাতি ল'ব নহ'লে কামুৰি এটলাছ আপোনাৰ গাড়ীত বহিলোঁ বহা হৈছে পাছফালে বহি আছে কুন্দন ভাই এইফালে কি আছে ভৰালি ভৰালি সুৰজ মই তাৰপিছত আপোনাৰ মানে ড্ৰাইভাৰজনে হেৰি নাজানে মেপখন ভালকৈ চাব নাজানে চিনি নাপায় দুচি জেগা মে দোষকা গানা নাই শুনাটো কিয় শুনা নাকি নাই সুৰজ ভাই দে তুমি বেলেগ জায়গাত আহিছো তেরো গান নো কি গান শুনিম খাস খাস কে মর যায়গা একদিন সো এটা আপনার ইয়াত চা খাব রাখিছো এই জোরো কে লিয়ে 20 রুপে কি চাই প্যার মে ঢোকে খাই লোগো কে লিয়ে 10 রুপে কি চাই বাহ বদনাম কফি ফ্রেন্স জোন বন জোন মানে গাড়ি এইখন তার রখি আছে সব ফ্রেন্স ইয়ারপা ওলালো এফালে কফি গাড়ি চলাব ড্রাইভারজন বহি ললে देवभूमि उत्तराखंड चलेगा वो तुम्हारा चलेगा हमारा ये जो पास चलेगा तुम्हें देख रहा ना ऊपर बांध रखा बाहर के आदमी है मैं इधर हिमाचल प्रदेश पर घूमिया मैं घुमाई गलो हिमाचल प्रदेश इतिया ये अरण्य वो सब जंगल সো এটা আপোনাৰ হিমাচল প্ৰদেশ পালোঁ হিমাচল প্ৰদেশ পাব যদি ৰচিডাল আমাৰ মানে ইয়াত বেগৰ ৰচিডাল তুমি আছে যে মানে কোনোবা এটা ৰচি লৰচি লৰচি হৈ গৈছে এইটো অলপ টাইট কৰি লওঁ মানে আপোনাৰ হিমাচল আৰু মানালী ৰাস্তাটো পুৰা জংঘল জংঘলৰ মাজতে আছে মানে পাহাৰ দুখন দুখন পাহাৰ মাজত জংঘল জংঘলৰ মাজে মাজে গৈ লাগে সো এইটো কাৰণে আমি জলদিকৈ পাবলৈ চেষ্টা কৰিব লাগিব কি আছে গাড়ীখনৰ নাম জাগুৱাৰ সো এতিয়া আমি চণ্ডীগড় পাবই হৈছোঁ ভাত খাবলে ৰখিছো আৰু সৈয়ে ৰখিছিলো আপোনাৰ ৰখি ৰখিলো মানে আপোনাৰ হেৰি হ'ল কি কয় ইয়াত ভাত খোৱা দেৰি হ'ব দেৰি হ'ব মানে বাছ আহিছে বাছৰ কাৰণে বনাই আছিলে তো আমাক অলপ টাইম ৰখিব গ'লে আধা ঘণ্টামান লাগিব আধা ঘণ্টা লাগিব বুলি কৈছে মানে আপোনাৰ দেৰি হ'ব ইয়াৰ গা ভাল লগা নাই তো ইয়াতে কিবা এটা খাই লওঁ কিনি লওঁ তো আপোনাৰ অথনিখনত নোসোমাই এইখন লাগিছোঁ বেলেগ এখন থালিমি কে কে আহিগা ভাই চাউল তিন চাপাতি এবাৰ চাপাতি নেই নেই দিয়াটো চাউল এক্সট্ৰা মিলে কিনি अगर चपाती नहीं ले ले चपाती नहीं दिया तो चावल एक्स्ट्रा मिलेगा ना हाँ मैंने चावल खाम और बस चावल से रात खाम ए क्योंकि चपाती चपाती ना खाम
চাই মই চাপাতি বনাই আৰু টিচুটি নাখাওঁ আৰু বাটাৰ নান আৰু ইয়াৰ কোন নান আহি আছে নি দাদা ভাই ভাইজী ৰুটি অ ডাল ফ্ৰাই চামুচখন নালাগে হাতে দিয়ে খাওঁ মজা খাওঁ মোৰো ভাল লাগে খাই হ'ল ভাতটো খাই হ'ল ভাতটো খাই মেলি আপোনাৰ 100 টকা হ'ল ভাত 100 টকা মানে আমি এতিয়া দুনিয়া দেখালে এতিয়া 100 টকা হয় চ' খালোঁ খাই মেলি ভাল লাগিলে কিন্তু মছলা চছলা বেছি ধাবাই ধাবা মানে ইফালে ইফালে খাই বেট ইমান চিন্তা কৰিব দৰকাৰ নাই ওচৰত আহিলে ধাবা চাবা পাই যাব।